কৰিম মানে আমি শ্বৰ্ট কাটিং প্ৰশ্ন অৰ্ডাৰ আৰু ইয়াতে মই দেখিছোঁ প্ৰায় দীঘলী পুখুৰীত ল'ৰা আৰু ছোৱালী প্ৰায় আছে আপোনালোকে ছিংগুল কিয় আছে বাৰু দাদা বিচাৰি আছে পোৱা নাই মানে আপুনি ছিংগুল কিয় আছে আপোনালোকক পুৰা ছিংগুল পাৰ্টিটো মই দেখিছোঁ আৰু প্ৰায় দিন লাগে আৰু ছোৱালীবিলাকৰ পৰা জানিছোঁ যে ধুনীয়া আৰু বগা ল'ৰা লাগে বগা দেখিব হেণ্ডচাম লাগে ফিটনেছ ভাল লাগে তেনেকুৱা ল'ৰা বিচাৰে আৰু আপোনাৰ মতামতটো কেনেকুৱা ধৰক কেনেকুৱা ল'ৰা বিচাৰিব আপুনি ধৰক ফিটনেছ বিচাৰিব নে আপুনি মানে ভালকৈ ভাল পোৱা এজন বিচাৰিব মনৰ পৰা ভাল হ'লে হ'ল চেহেৰাটো যিয়ে ইয়াত দীঘলী পুখুৰী ইয়াতে ধুনীয়া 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 ছোৱালী আহিছে ইয়াতে খুব মানে বহুত মানে আহিছে ইয়াতে আপোনাৰ দেখিছে ইয়াতে কিবা ভাল লাগিছে আৰু আমি ইয়াতে মানুহবোৰক আমি কিবা আমি ফানি ভিডিঅ' বনাব বিচাৰিছোঁ ইয়াতে দেখিছোঁ ইয়াতে খেলা ধূলা কৰা ধুনীয়া জেগা হয় ইয়াতে খেলি আছে পুৰা বাচ্চাবিলাকে দেখিছোঁ ধুনীয়াকৈ ইয়াতে ৰাস্তাৰ কাষতে ধুনীয়াকৈ ইয়াতে পানী কাষত ইয়াতে খেলিবৰ কাৰণে ধুনীয়া জেগা আছে ইয়াতে খেলি আছে ইয়াতে দেখিছোঁ আপোনালোকে ধুনীয়া ধুনীয়া ইয়াতে ছোৱালী আছে দেখিছোঁ ইয়াতে বহুত ধুনীয়া ছোৱালী আহে ইয়াতে বয়ফ্ৰেণ্ড লগত লৈ আহে কিন্তু ইয়াতে পতাব নোৱাৰে ইয়াতে নিজৰ ধুনীয়া ফুলৰ গছবিলাক দেখিছোঁ চাইডত কিমান ধুনীয়া লাগিছে এইটো মেইন গেট হয় ইয়াতে দেখিছোঁ আই লাভ গুৱাহাটী